हेलो दोस्तों मैं आटा लैसो आम लड़ाटे बोले बाटार दी फ्राई करा रुटी खाब तो कि गति के मैं बनाम आटा लैसो और आटा अकमान मैं अलग एकदम हाल्का मैं निमख दियार पिছত अकमान गरम पानी दी धुनियाके मैं मारि दिम काली स्कुल खाब घरतो भात खाई जाब धुनियाके टाइटके मैं आटातो प्रथम मारि लम पाছত मैं धुनियाके आटातो मारि दिलो और मारि दिले मैं अकमान टाइम राखि दिम तेतिया आटातो धुनियाके मिक्स हो जाए लगते बनाले फाटी फाटी যাব সেই গতিকে ধুনীয়াকৈ মই এনেকৈ মিলাই পেলাই ইয়াত ধুনীয়াকৈ অকণমাতে মই ৰাখি দিম আৰু এইফালে ধুনীয়াকৈ মই বেলি লৈছোঁ ধুনীয়াকৈ পাতলাকৈ বেলিব বেলি ৰেডি হৈ গ'ল এতিয়া মই ধুনীয়াকৈ টাৱাত দি দিম এইফালে মই টাৱাত দিলোঁ ধুনীয়াকৈ ফুলি গৈছে আৰু এতিয়া মই বাটাৰ ধুনীয়াকৈ বাটাৰ দি চবফালে মই সানি দিছোঁ নহলে কি হয় স্কুলৰ ৰুটিটো টান হৈ যায় তো খাব নিবিচাৰে তো সেই গতিকে বাটাৰ অলপ ইউজ কৰিলে ৰুটিটো নৰম হৈ থাকিব আৰু এনেকৈ ৰুটি খাই ভাল পায় নহলে খাব নিবিচাৰে যি বস্তু যদি বনাই দিয়া হয় স্কুলত সি খাব নিবিচাৰে জানানে আৰু স্কুল দেৰিলৈকে ছুটি দিয়ে 3টা বাজি যায় তাৰ ভোক লাগি যায় যি বিচাৰে তাকে ধুনীয়াকৈ বনাই দিওঁ বাছ ধুনীয়াকৈ ফ্ৰাই কৰি দিলোঁ মই যেতিয়া ফ্ৰাই হৈ যাব তেতিয়া বাহিৰলৈ নমাই দিব নমাই পেলাই ইয়াত অলপ চচ দি দিব পাৰিব বা খাটা মিঠা চচ দিব পাৰিব যিকোনো চচ দি দিব পাৰিব চবফালে ভালকৈ সিজাই দিব বাছ ৰেডি হৈ গ'ল আৰু এইফালে মই টিফিনত দি দিছোঁ এইটো খাটা মিঠা ইমলি চচ হয় এইটো খাই খুব ভাল পায় ধুনীয়াকৈ অলপ অলপকৈ এনেকৈ ওপৰত দি দিছোঁ ৰেডি হৈ গ'ল এতিয়া সি ধুনীয়াকৈ স্কুলত খাব ৰেচিপি কেনেকুৱা পাইছে কমেণ্টত জনাব নাপাহৰিব আৰু এনেকুৱা ধৰণৰ ৰেচিপি পাবলৈ মোৰ চেনেলটো ফ'ল' কৰিব নাপাহৰিব ছাবস্ক্ৰাইব কৰিব